মোৰ চেনেলৰ নতুন এটি মিনি ব্লগলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি দেখিছেই নহয় পাৰ্চেল আনবক্সিং কৰি আছোঁ আৰু মোৰ ভিডিঅ'ত মানে পাৰ্চেল আনবক্সিং কৰা ভিডিঅ' এইটো ফাৰ্ষ্ট এইফালে মোবাইল ধৰি আছোঁ এইফালে পাৰ্চেল আনবক্সিং কৰি আছোঁ বহুত দিগদাৰ হৈছে এইফালে মোবাইলো ধৰি আছোঁ তো লাষ্ট টাইমত খুলিলোঁ বাৰু এয়া চাওক আপোনালোকে কি ধৰিবই পাৰিছে তো মই দেখাবলৈ আপোনালোককো দেখাই আছোঁ ভিতৰত কেনেকুৱা আহিছে ভাল আহিছে নে বেয়া আহিছে ইফালে খুলি মেলি চালোঁ পাৰ্চেলটো বেয়া অহা নাই বাৰু যেনেকুৱা দিছোঁ তেনেকুৱা আহিছে তথাপিও মানে ভয় লাগে ন কেতিয়াবা ডেমেজ পাৰ্চেল আহি যায় তো এনেই মানে বেকাৰ অৰ্ডাৰ দিয়া যেন লাগি যায় তো সেইকাৰণে মনত বেয়া লাগে তো চালোঁ আৰু সেইকাৰণে খুলি ভালেই আহিছে যেনেকুৱা দিছিলোঁ তেনেকুৱা আহিছে আৰু দুটা আহিছে মই দুটা অৰ্ডাৰ দি দিছিলোঁ সেইটো এটা আৰু ইফালে এইটো এটা